নমস্কাৰ সুপাৰফাষ্ট প্ৰাইম টাইম ষ্টুডিঅ'ত মই প্ৰাঞ্জল জলবিস্ফোৰণৰ পাছত উমৰাঞ্চলৰ কপিলী জলবিদ্যুৎ প্ৰকল্পত অব্যাহত আছে ভয়ংকৰ পৰিস্থিতি এতিয়াও পানীৰ পাইপৰ ফটা অংশ দিয়ে অব্যাহত আছে প্ৰবল সোঁতৰ বাবে আৰম্ভ হোৱা নাই পাইপৰ মেৰামতি প্ৰকল্পৰ তিনিখন গেটেৰে এৰি দিয়া হৈছে পানী সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে প্ৰকল্পলৈ যোৱা পথ এনে পৰিস্থিতি অব্যাহত থাকিলে মধ্য অসমত আবতৰীয়া বানৰো আশংকা দেখা দিছে ইতিমধ্যে উমৰাঞ্চত উপস্থিত হৈছে বহিৰাজ্যৰ বিশেষজ্ঞৰ দল এতিয়াও কমা নাই কপিলী জলবিদ্যুৎ প্ৰকল্পৰ পানীৰ সোঁত আজিও ৩০-৪০ ফুট ওপৰলৈ উঠি আছে পানীৰ ফোৱাৰা পানীৰ সোঁত কমাৰ পিছতে নিখোজ কৰ্মচাৰীৰ সন্ধানত চলোৱা হ'ব অভিযান পুনৰ কাৰ্যক্ষম হৈ উঠাৰ আশাক্ষীণ উমৰাঞ্চৰ নিপকো জলবিদ্যুৎ প্ৰকল্প নিপকো কৰ্তৃপক্ষৰ হেমাহিৰ বাবে উমৰাঞ্চ প্ৰকল্প চিৰকাললৈ বন্ধ হোৱাৰ পথত এতিয়াও পাইপৰ ফুটা অংশৰে হুৰাহুৰে নিৰ্গত হৈ আছে পানী ২০১৪ চনতে মেৰামতি কৰিবলগীয়া প্ৰকল্পটোৰ মেৰামতি নোহোৱাৰ ফলতে এই বৃহৎ অঘটন সম্পূৰ্ণৰূপে খুলি দিয়া হৈছে তিনিখন স্লুইচ গেট হোজাই আৰু কামপুৰত ঘণ্টাত 10 চেণ্টিমিটাৰকৈ বৃদ্ধি পাইছে কপিলীৰ জলপৃষ্ঠ দুৰ্গা পূজাত ভোজন পৰিমাণৰ জৰিমনা সংগ্ৰহ আৰক্ষীৰ 4 দিনৰ ভিতৰত সংগ্ৰহ ১,৭৫,০০০ টকা 5ৰ পৰা 8 অক্টোবৰলৈ মহানগৰ আৰক্ষীয়ে চলাইছিল অভিযান যান বাহন আইন ভংগৰ অভিযোগত 630টা গোচৰ ৰুজু কৰা 161 জনে ভৰিলে জৰিমনা গোচৰ ৰুজু নোহোৱাকৈ 369 জনে বিহিলে জৰিমনা সুৰাপান কৰি গাড়ী চলোৱাৰ অপৰাধত 129টা গোচৰ ৰুজু বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপৰ ছেমিফাইনেলত প্ৰৱেশ কৰিছে ভাৰতৰ তাৰকা বক্সাৰ মেৰী কমে লগে বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপত পদক নিশ্চিত কৰিলে মেৰী কমে এই সফলতাৰ পিছতে তাৰকা বক্সাৰ মেৰী কম অনন্য কৃতিত্বৰ গৰাকী হ'ল বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপত 8টা পদক দখল কৰা প্ৰথমগৰাকী মহিলা বক্সাৰৰ কৃতিত্বৰ অধিকাৰী হ'ল মেৰী কম ৰঙাপুৰত নৃশংস হত্যাকাণ্ড 10 দিনৰ পিছত আৰক্ষীয়ে গাঁত খান্দি মৃতদেহ উলিওৱাৰ পিছতহে পোহৰলৈ আহিল এই ভয়ংকৰ হত্যাকাণ্ডৰ কথা বিগত 30 ছেপ্টেম্বৰৰ নিশা ৰঙাপুৰাৰ দফলাবিল গাঁৱত সংঘটিত হৈছিল এই লোমহৰ্ষক হত্যাকাণ্ডৰ নিশা দফলাবিল গাঁৱৰ দুধনাথ সতনামী আৰু মানচিৰি কছাৰী গাঁৱৰ বিনোদ বড়োৰ মাজত কোনো কথাক কেন্দ্ৰ কৰি প্ৰথমতে তৰ্ক বিতৰ্কৰ সৃষ্টি হৈছিল পাছত খঙত অগ্নিশৰ্মা দুধনাথ সতনামীয়ে বিনোদ বড়োৰ ঘৰত থকা এডাল কাঠৰ টুকুৰাৰে মূৰত প্ৰহাৰ কৰাত বড়োৰ ঠিকাতে মৃত্যু হয় ইফালে সমগ্ৰ ঘটনাটো গাপ দিবলৈ পুৱতি নিশা দুধনাথ সতনামীয়ে বিনোদ বড়োৰ মৃতদেহটো কান্ধত লৈ গাঁওখনৰ কাষেৰে বৈ যোৱা জৰাখৰ নৈৰ পাৰত গাঁত খান্দি পুতি থৈছিল বিনোদ বড়ো হঠাৎ সন্ধানহীন হোৱাত পৰিয়ালবৰ্গই ৰঙাপুৰা আৰক্ষী থানাত অৱগত কৰিছে পিছত ঘটনা সন্দৰ্ভত আৰক্ষী অনুসন্ধান চলাই থকাৰ সময়তে এক গোপন সূত্ৰৰ পম খেদি বুধবাৰে দুধনাথ সতনামীক আটক কৰি থানালৈ অনাত পাছতেই পোহৰলৈ আহে সমগ্ৰ ঘটনা হত্যাকাৰীৰ স্বীকাৰোক্তিৰ ভিত্তিত ৰঙাপুৰা আৰক্ষী আৰু চাৰিদুৱাৰ ৰাজস্ব বিষয়াৰ উপস্থিতিত গাঁত খান্দি উলিওৱা হয় অৰ্ধগলিত মৃতদেহটো হত্যাকাৰী দুধনাথ সতনামীক গ্ৰেপ্তাৰ কৰিছে ৰঙাপুৰা আৰক্ষীয়ে পুনৰ মৰেল পুলিচিঙৰ ঘটনা যেন আইন আদালত নহয় ৰাজ্যত এতিয়া ৰাইজৰ হাততহে বিচাৰ প্ৰক্ৰিয়া মৰেল পুলিচিঙৰ তেনে এক ঘটনাই ঘটিল বৰপেটাৰ হাউলিৰ শংকৰপাৰাৰ এগৰাকী মহিলাৰ সৈতে অনৈতিক কাৰ্যত জড়িত হোৱাৰ অভিযোগত যোৱা নিশা স্থানীয় একাংশ লোকে আটক কৰে হাউলিৰ সমীপৰ খণ্ডকাৰপাৰাৰ 4টা সন্তানৰ পিতৃ অনৈতিক কাৰ্যত জড়িত সন্দেহত লোকজনক আটক কৰি এইদৰে ৰছীৰে বান্ধি থলে ৰাইজে তাৰ পিছত একাংশই বহলকৈ লোকজনৰ চুলি কাটি দিয়াৰ লগতে গালমুখ আৰু কপালত সানিলে চূণ পিছত হাউলি থানাৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ লোকজনক উদ্ধাৰ কৰি লৈ যায় থানালৈ জোৱাৰ বিৰুদ্ধে বিশ্বনাথ আৰক্ষীৰ অভিযান বুধবাৰে নিশা বিশ্বনাথ আৰক্ষীয়ে বৰকুৰা গাঁৱৰ এটা বটল ফেক্টৰীত অভিযান চলাই উৎখাত কৰিবলৈ সক্ষম হয় এটা জোৱাৰ ঘাটি দীৰ্ঘদিন ধৰি চলি থকা এই জোৱাৰ ঘাটিৰ পৰা নগদ 1 লাখ টকা সহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় 10জনকৈ জোৱাৰী জোৱাৰ ঘাটিটোৰ পৰা আৰক্ষীয়ে আটক কৰে ৰাতুল বৰা অযোধ্যা গুপ্তা সলমান আলী ভগৱন্ত বড়ো দীপেন বৰা মনোজ শ্বাহ আব্দুল হালিমুদ্দিন কুদৰত আলী আৰু ৰচিদ খানক ইয়াৰে ভগৱান বড়ো গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাণীবিজ্ঞান বিভাগৰ কৰ্মচাৰী দীপেন বৰা অসম গ্ৰামীণ বিকাশ বেংকৰ কৰ্মচাৰী আৰু বাকী কেইজন ব্যৱসায়ী ৰাতুল বৰা নামৰ ব্যক্তিজনৰ মালিকানাধীন ফেক্টৰীটোত জুৱা খেলি থকা অৱস্থাৰ পৰা গ্ৰেপ্তাৰ কৰা হয় লোককেইজনক এই অভিযানত লগতে 144টা জুৱা খেলৰ টোকেন 104খন তাজপাতসহ 3খনকৈ বিলাসী গাড়ী আৰু 3খন মটৰচাইকেল জব্দ কৰে বিশ্বনাথ আৰক্ষীয়ে
দৰবতাত স্কুলীয়া কিশোৰী ছাত্ৰী অপহৰণক লৈ তীব্ৰ চাঞ্চল্য এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰী স্কুললৈ যোৱাৰ সময়ত দুই দুৰ্বৃত্তই এখন বাহনত তুলি লৈ যোৱাৰ অভিযোগ ৩৬ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা দুই দুৰ্বৃত্তই অপহৰণ কৰে দুৰ্ভগীয়া ছাত্ৰীগৰাকী কিন্তু সৌভাগ্যক্ৰমে নগাঁও অভিমুখে গৈ থকা সময়ত দুই দুৰ্বৃত্তৰ কবলৰ পৰা পলায়ন কৰিবলৈ সক্ষম হয় ছাত্ৰীগৰাকীয়ে দুই অপহৰণকাৰী কবলৰ পৰা পলায়ন কৰি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা এটা ঘৰত আশ্ৰয় গ্ৰহণ কৰে পিছত সেই স্থানৰ পৰা পলায়ন কৰে দুই অপহৰণকাৰীয়ে স্থানীয় ৰাইজে ছাত্ৰীগৰাকীক পৰিয়ালক খবৰ দিয়াত পৰিয়ালৰ লোক আৰু আৰক্ষীয়ে উদ্ধাৰ কৰে ছাত্ৰীগৰাকীক এই ঘটনাই সমগ্ৰ দবগাঁও অঞ্চলত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে অপহৰণকাৰীক বিচাৰি আৰক্ষীয়েও আৰম্ভ কৰিছে তদন্ত তেজপুৰত SBI ATMত দুৰ্বৃত্তৰ লুটপাট পুৱতি নিশা দুৰ্বৃত্তৰ দলে ATMটো লণ্ডভণ্ড কৰাৰ সন্দেহ আৰক্ষীৰ তেজপুৰৰ মাজগাঁও বৰুৱা চুবুৰীত সংঘটিত হৈছে এই ঘটনা অৱশ্যে টকা লুট কৰিব নোৱাৰিলে দুৰ্বৃত্তই বেংক বিষয়াই জনালে এই কথা গোৱালপাৰা চহৰৰ গোৱালতুলিৰ বলতমাৰীত জুৱা খেলক কেন্দ্ৰ কৰি মাৰপিটৰ ঘটনা জুৱা খেল বন্ধ কৰিবলৈ যোৱা স্থানীয় ৰাইজক আক্ৰমণ লক্ষ্য কৰি লয় একাংশ জুৱাৰীয়ে দুই পক্ষৰ মাজত সংঘটিত হোৱা মাৰপিটৰ ঘটনাত গুৰুতৰভাৱে আহত হয় তিনিজন লোক গোৱালতুলিৰ খেলপথাৰত দুৰ্গা পূজাৰ আগৰ পৰাই জুৱা খেল চলি আছিল বৃহস্পতিবাৰে স্থানীয় ৰাইজে জুৱা খেল বন্ধ কৰিবলৈ যোৱাত জুৱাৰীসকলে আক্ৰমণ চলাই ৰাইজৰ ওপৰত দুই পক্ষৰ মাজত মাৰপিটৰ ঘটনাক লৈ তীব্ৰ উত্তেজনাৰ সৃষ্টি হয় পিছত আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হোৱা জুৱাৰীসকলে পলায়ন কৰে এই মাৰপিটৰ ঘটনাত বাবুল ঘোষ নিবাস ঘোষ আৰু বিপ্লৱ ঘোষ গুৰুতৰভাৱে আহত হয় স্থানীয় ৰাইজৰ অভিযোগ মতে এজন জুৱাৰীয়ে দীৰ্ঘদিনৰ পৰা এনেদৰে বিভিন্ন ঠাইত জুৱা খেল পাতি আহিছে কোকৰাঝাৰৰ পিছত এইবাৰ চিৰাঙত নিশা স্প্ৰেমেনৰ আতংক চিলডিল থানাৰ অন্তৰ্গত বান্দুগুৰিত স্প্ৰেমেনৰ আক্ৰমণত আহত হ'ল এগৰাকী মহিলা দুৰ্বৃত্তৰ দলে কেশৱ মুছাহাৰী নামৰ লোক এজনৰ ঘৰত শিল দলিয়াই আতংকিত কৰি তোলে কেশৱ মুছাহাৰীৰ অনুপস্থিতিত কাম কৰা মহিলাগৰাকীৰ সৈতে আন এঘৰত আশ্ৰয় লয় শিলাবৰ্ষণৰ বাতৰি গাঁওখনত বিয়পি পৰাৰ পিছতেই স্থানীয় ৰাইজ ওলাই আহি বিচাৰ খোচাৰ আৰম্ভ কৰে কিন্তু বহু সময় বিচৰাৰ পিছতো লোকসকলে দুৰ্বৃত্তৰ কোনো সম্ভেদ লাভ কৰিবলৈ সক্ষম নহ'ল পিছত আত্মীয়ৰ ঘৰত আশ্ৰয় গ্ৰহণ কৰা বন্ধ কৰা মহিলাগৰাকীয়ে নিজ ঘৰলৈ উভতি অহাৰ সময়তেই তিনিজনীয়া দুৰ্বৃত্তৰ দলে আগচি ধৰি যৌন নিৰ্যাতনৰ চেষ্টা চলায় মহিলাগৰাকীয়ে দুৰ্বৃত্তৰ দলটোক বাধা দিয়াত ডিঙিত চোকা অস্ত্ৰৰে আক্ৰমণ কৰাৰ লগতে চকুত স্প্ৰে দি পলায়ন কৰে এই ঘটনাৰ পিছতেই যুৱতীগৰাকীয়ে চিঞৰ-বাখৰ কৰাৰ ফলত ওচৰতে থকা পৰিয়াল তথা স্থানীয় ৰাইজ উপস্থিত হয় আৰু যুৱতীগৰাকীক উদ্ধাৰ কৰে দুৰ্বৃত্তৰ সন্ধানত লাঠি জোং লৈ ওলাই অহা স্থানীয় ৰাইজক আৰক্ষীয়ে লাঠি চালনা কৰি খেদি পঠিওৱা বুলিও স্থানীয় ৰাইজে অভিযোগ কৰিছে ৰাজ্যত বাৰ্মিজ চুপাৰীৰ ৰমৰমীয়া বেহা বাৰ্মিজ চুপাৰী চিণ্ডিকেটৰ বাবে এতিয়া বিপাঙত পৰিছে থলুৱা চুপাৰী ব্যৱসায়ীসকল অবৈধ বাৰ্মিজ চুপাৰীৰ দৰে থলুৱা চুপাৰীৰ বাবেও চিণ্ডিকেটক প্ৰদান কৰিবলগীয়া ধন যাক লৈ এতিয়া অসন্তুষ্ট হৈ পৰিছে থলুৱা চুপাৰী ব্যৱসায়ীসকল সকলো বৈধ নথিপত্ৰ GST কৃষি বিভাগৰ চেছ প্ৰদানৰ পিছতো বৈধ ব্যৱসায়ীয়ে ধন দিব লগা হোৱাত বিপাঙত পৰিছে ব্যৱসায়ীসকল বৃহস্পতিবাৰে হাইলাকান্দিত এক সংবাদমেল পাতি এই কথা সদৰি কৰে কাটলিচাৰাৰ বিধায়ক সুজামুদ্দিন লস্কৰে স্থানীয় কেইবাগৰাকী থলুৱা চুপাৰীৰ ব্যৱসায়িক লগত লৈ সংবাদমেলত বিধায়ক লস্কৰে কয় বুধবাৰে মেঘালয় উকিয়ান গেটৰ পৰা তিনিখন থলুৱা চুপাৰীৰ গাড়ীক খেদি পঠিয়াই মেঘালয় আৰক্ষীয়ে প্ৰতিখন গাড়ীয়ে অবৈধ ধন নিদিয়াৰ বাবে খেদি পঠিওৱা হয় এই তিনিখন গাড়ী বৰাক উপত্যকাৰ পৰা থলুৱা চুপাৰীলৈ গুৱাহাটীলৈ গৈ আছিল এই ট্ৰাক তিনিখন এইবাৰ প্ৰবঞ্চকৰ ৰূপত জালত পৰিল এগৰাকী মহিলা ইটাচলীৰ আৰক্ষীয়ে আটক কৰে যোগীজান হোজাইৰ চাবানা চৌধুৰী নামৰ এগৰাকী মহিলাক নগাঁৱৰ ডিফলৰ ৰশ্মি বৰা দত্তৰ 10মহীয়া সন্তানৰ মুখেৰে মাত উলিয়াই দিয়াৰ নামত প্ৰবঞ্চক মহিলাগৰাকীয়ে জৰা ফুকা কৰি 4,000 টকা লোৱাৰ লগতে লুটি নিছিল সোণৰ অলংকাৰ পিছত ইটাচলী আৰক্ষীয়ে অভিযান চলাই বুধবাৰে নিশা হোজাইৰ যোগীজানৰ পৰা প্ৰবঞ্চকৰূপী মহিলা চাবানা চৌধুৰীক আটক কৰে আটকাধীন প্ৰবঞ্চকগৰাকীৰ পৰা আৰক্ষীয়ে ৰশ্মি বৰা দত্তৰ দুপাত সোণৰ খাৰু উদ্ধাৰ কৰে উত্তৰ গুৱাহাটীৰ গৰু চুৰৰ নকৌশল ঘৰৰ চৌহদৰ ওখ দেৱালত তক্তা দি গৰু চুৰিৰ চেষ্টা অস্ত্ৰধাৰী চোৰৰ দলৰ অৱশ্যে গৰাকীৰ অৱস্থিতিৰ উমান পায় ঘটনাস্থলীৰ পৰা পলায়ন কৰে গৰু চুৰে গৰু চুৰি কৰিব নোৱাৰি অস্ত্ৰৰে আঘাত কৰিলে গৰুকেইটা হোজাই জিলাৰ কাকি আৰক্ষীৰ জালত দুই নাৰী সৰবৰাহকাৰী ধৃত নগাঁও জিলাৰ কামপুৰৰ অনুৰাধা পাটৰ আৰু হোজাই জিলাৰ কাকি জোৰাবাৰীৰ আইমণি দেউৰী এই দুই নাৰী সৰবৰাহকাৰীয়ে এগৰাকী মহিলাক 3 বছৰ পূৰ্বে ৰাজস্থানত বিক্ৰী কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰে কাকি আৰক্ষীয়ে নগাঁৱৰ খাগৰিজান শিক্ষা খণ্ডৰ উন্নয়ন বিষয়াৰ বিৰুদ্ধে মহিলাৰ শ্লীলতা হানিৰ অভিযোগ জিতেন দাস নামৰ বিষয়াগৰাকীৰ বিৰুদ্ধে নগাঁও সদৰ আৰক্ষী থানাত গোচৰ তৰিলে এগৰাকী মহিলাগৰাকীৰ অভিযোগৰ ভিত্তিত নগাঁও সদৰ আৰক্ষীয়ে ৰুজু কৰিছে গোচৰ চকীদাৰ পুৰুষক এনেকৈ মানে বিচাৰিছিলোঁ আৰু চাকৰি এটা তাৰপিছতে তেখেতে পাৰিম বুলি কৈছিলে তাৰপিছতে বোলে
হ'ব কম দিনৰ ভিতৰতে মই তোমাক চাকৰিটো দি আছোঁ বুলি ক'লে। তাৰপিছত তেওঁ মোক সংঘৰ ৰুমতে বহিবলৈ দিলে, দি পিছত তেওঁ ৰুমলৈ মাতিলে, মাতি মোৰ ওচৰত বহি মোক বেলেগ মানে হেৰি কৰিছে আৰু। গোলাঘাটৰ বৰপথাৰ আৰক্ষী থানাত কৰ্মৰত APBN হাবিলদাৰৰ আকস্মিক মৃত্যু। ৰেলৰ পৰা নামিবলৈ লওঁতেই পিছলি পৰি মৃত্যু হয় লিম্বেশ্বৰ চাংমাইৰ। বুধবাৰে নিশা বৰপথাৰৰ পৰা নাওচনলৈ বিশেষ কামত যাত্ৰীবাহী ৰেলেৰে গৈছিল হাবিলদাৰ চাংমাই। ৰেলৰ পৰা নামোতে পিছলি পৰি গুৰুতৰভাৱে আহত হৈছিল ডিম্বেশ্বৰ চাংমাই। পিছত ততাতৈয়াকৈ বোকাজানৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও উন্নত চিকিৎসাৰ বাবে গোলাঘাটৰ শ্বহীদ কুশলকৰ অসামৰিক চিকিৎসালয়লৈ নিয়াৰ পথত মৃত্যু হয় লোকজনৰ। যোৰহাট জিলাৰ টিয়ক বলমা লাহন গাঁৱত ঘৰ মৃত ডিম্বেশ্বৰ চাংমাই। বিভাগীয় কৰ্তৃপক্ষৰ চৰম গুৰুত্বহীনতাৰ বাবে বিজয়া দশমীৰ নিশা পাটাচাৰকুচি বেজকুচিৰ ভগ্ন দলঙৰ ওপৰত সংঘটিত হোৱা পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাবলগীয়া হ'ল দুজন যুৱকে। দলংখনত ৰেলিং নথকাৰ বাবে সংঘটিত হ'ল এই শোকাবহ পথ দুৰ্ঘটনা। News18 কেইবাবাৰো দলংখনত ৰেলিং নথকা সন্দৰ্ভত সম্প্ৰচাৰ কৰিছিল বাতৰি। ৰেলিং নথকা দলংখনৰ এনে ৰূপ দেখিও কোনো গুৰুত্ব প্ৰদান কৰা নাছিল বিভাগীয় কৰ্তৃপক্ষই। দীৰ্ঘদিনৰে পৰা ৰেলিং নথকা দলংখনত ৰেলিং নিৰ্মাণৰ বাবে ৰাইজে বাৰম্বাৰ অনুৰোধ জনাই আহিছিল স্থানীয় প্ৰশাসনক, কিন্তু কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে। ৰঙাপুৰত নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া সমষ্টিটোত উপস্থিত হৈছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সমষ্টিটোত ৩-৪ দিন ৰাজেন বৰঠাকুৰৰ হৈ প্ৰচাৰ চলাব মন্ত্ৰীজনে। মূলতঃ বাগিচাৰ ভোট বেংক দখলৰ বাবে সমষ্টিটোত তৎপৰ হৈ পৰিছে বিজেপি। উপ নিৰ্বাচনৰ প্ৰাক্ষণত ৰঙাপুৰা সমষ্টিত ৰাজেন বৰঠাকুৰৰ জিকাবৰ বাবে উঠি পৰি লাগিছে বিজেপি দল। অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মন্ত্ৰী ৰঞ্জিত দত্ত, কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীকে ধৰি কেইবাজনো হাই প্ৰফাইল নেতা মন্ত্ৰী তথা সাংসদে ৰঙাপুৰাত চলাব নিৰ্বাচনী প্ৰচাৰ। হোৱা নাই, কিন্তু আমাৰ যিহেতু পূজা শেষ হ'ল, এতিয়া নিৰ্বাচন অলপতো চলিবই আৰু। দাদা কি ক'ব নিৰ্বাচনত কোন বিজয়ী হ'ব? কাৰণ কংগ্ৰেছে স্থানীয় প্ৰাৰ্থী ৰাইজে ঠিক কৰিব আৰু চবেই স্থানীয়। নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ৰাতাবাৰীত কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কৰ্মী, দেৱী দুৰ্গাৰ বিসৰ্জনৰ সময়ত ঢাক বজালে ৰূপজ্যোতি কৰ্মী আৰু বিধায়ক কমলাক্ষী পুৰকায়স্থ হয়। ৰাতাবাৰী সমষ্টি এইবাৰ কংগ্ৰেছে দখল কৰিব বুলি দাবী ৰূপজ্যোতি কৰ্মী। মুখ্যমন্ত্ৰীৰ পদবী দিলেও বিজেপিত যোগদান নকৰে বুলি মন্তব্য ৰূপজ্যোতি কৰ্মীৰ। দলৰ শীৰ্ষ নেতৃত্বক ভাবুকি প্ৰদানৰ বাবেহে বিজেপিলৈ যাম বুলি কৈছিল ৰূপজ্যোতি কৰ্মীয়ে। প্ৰান্তিকত ডাক্তৰ বিকাশ বৰাই চাহ জনগোষ্ঠী সম্পৰ্কে লিখা প্ৰবন্ধক লৈও কঠোৰ সমালোচনা ৰূপজ্যোতি কৰ্মীৰ। বন্ধ হৈ থকা দুখন চাহ বাগিচা পুনৰ মুকলি কৰাৰ দাবীত আজি পুৱা 6 বজাৰ পৰা অনশনত বহিল ৰূপজ্যোতি কৰ্মী। আজি ৰাইজৰ 15 দিনমান হৈ গ'ল বাগান বন্ধ, লকআউট, আৰু বৰ্তমান কৰিমগঞ্জ জিলা প্ৰশাসনে হওক, অসম চৰকাৰে হওক, কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে আজি আমি এই প্ৰতিবাদী কাৰ্যসূচী আমি হাতত লৈছোঁ। 2 ঘণ্টা, পুৱা ৰাতিপুৱা 6টা বজাৰ পৰা 8টালৈকে। এইটো প্ৰতীকী। ইয়াৰ পিছত আমি কৰিমগঞ্জৰ লগতে গোটেই বৰাকৰ বাগান বন্ধ কৰাৰ কথা আমি সিদ্ধান্ত লৈছোঁ। আপুনি চাই আছে ছুপাৰফাষ্ট প্ৰাইম টাইম। আহিনৰ বানত প্লাবিত মঙ্গলদৈৰ কেইবাখনো গাঁও। ডিবিলা নদীৰ ব্ৰাহ্মণী পানীয়ে বুৰাই পেলালে মঙ্গলদৈৰ কেইবাখনো গাঁৱৰ পিছৰ কৃষিভূমি। বানত বুৰ গৈছে পাথৰিঘাট ৰাজচক্ৰ এলেকাৰ ভেৰুৱা দল, হুছেইন চুবুৰী, বিহাই গাঁও, দুনি, টেকেৰা গাঁৱকে ধৰি কেইবাখনো গাঁৱৰ কৃষিভূমি। ভূটানৰ পৰা নামি অহা পানীৰ বাবে ভয়ংকৰ হাৰত বৃদ্ধি পাইছে ডিমিলা নদীৰ জলপৃষ্ঠ। ডিমিলা নদীৰ পানী বঢ়াৰ লগে লগে উন্মুক্ত হৈ থকা মথাউৰিৰ অংশৰে হুৰা সোমাইছে পানী। পানীত নষ্ট হৈছে চহা কৃষকৰ মুঠি মেলা ধান খেতি। ফলত মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকলে। বছৰ বছৰ ধৰি উন্মুক্ত হৈ থকা মথাউৰিৰে পানী সোমাই প্ৰতি বছৰে বিস্তৰ ক্ষতিসাধন কৰি আহিছে কৃষক ৰাইজৰ। তাৰ পিছতো কোনো গুৰুত্ব প্ৰদান কৰা নাই চৰকাৰ প্ৰশাসনে। আনহাতে ব্ৰাহ্মণী পানীয়ে কৃষিভূমিৰ বিস্তৰ ক্ষতি কৰাৰ পিছতো এতিয়ালৈকে বান ক্ষতিগ্ৰস্ত খেতিপথাৰ পৰিদৰ্শন নকৰাৰ গুৰুতৰ অভিযোগ। এই অভিযোগ পাথৰিঘাট চক্ৰ বিষয়া আৰু কৃষি বিভাগৰ বিষয়াৰ বিৰুদ্ধে। মহানগৰীৰ ফটাশিল আমবাৰীত অগ্নিকাণ্ড। জুইত জাহ গ'ল কেইবাটাও ঘৰ। MB ৰোডৰ ভেংকটেশ্বৰ মন্দিৰৰ সমীপত এই অগ্নিকাণ্ড। অনুমেধি নামৰ মহিলাগৰাকীৰ ঘৰত জুইৰ সূত্ৰপাত। অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। জুইত জাহ গ'ল ভাড়াতীয়া হিচাপে থকা কেইবাটাও পৰিয়ালৰ সা সম্পত্তি। জৰাজীৰ্ণ পথ মেৰামতিৰ দাবীত নাজিৰাত পুৱাই ৰাজপথলৈ ওলাই আহিল শতাধিক লোক। নাজিৰাৰ পৰা মিকিপুৰ হৈ গেলেকী সংযোগী পথৰ দুৰৱস্থাৰ বাবে বহুদিন ধৰি জিয়াতু ভুগি আহিছে সাধাৰণ জনতাই। গড়কাপ্তানি বিভাগৰ লগতে ONGCক বাৰম্বাৰ অনুৰোধ কৰাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত সাব্যস্ত কৰে প্ৰতিবাদ। বৃহস্পতিবাৰে পুৱাৰ পৰা 12 ঘণ্টীয়া মিকিপুৰ গেলেকী সংযোগী পথ অৱৰোধ কাৰ্যসূচী হাতত লয় সাধাৰণ জনতাই।
সদৌ অসম পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ঠিকাভিত্তিক কৰ্মচাৰী পৰিষদৰ প্ৰতিবাদ ঠিকাভিত্তিক কৰ্মচাৰীসকলৰ চাকৰি নিয়মীয়াকৰণৰ দাবীত কৰ্মবিৰতি পালনেৰে সাব্যস্ত কৰে প্ৰতিবাদ এই কৰ্মবিৰতিৰ কাৰ্যসূচীৰ অংশ হিচাপে নগাঁও জিলাৰ খাগৰিজান উন্নয়ন খণ্ড আৰু দলংঘাট উন্নয়ন খণ্ডৰ অস্থায়ী কৰ্মচাৰীসকলেও প্ৰতিবাদ সাব্যস্ত কৰে PNRDৰ ঠিকাভিত্তিক কৰ্মচাৰীসকলে বিভিন্ন দাবীৰে 1 অক্টোবৰৰ পৰা 4 অক্টোবৰলৈ প্ৰথম পৰ্যায়ত কৰ্মবিৰতি পালন কৰাৰ পাছত পুনৰ বুধবাৰৰ পৰা আৰম্ভ কৰিছে কৰ্মবিৰতিৰ কাৰ্যসূচী চাকৰি সুনিশ্চিত কৰাৰ লগতে চাকৰি নিয়মীয়াকৰণ আৰু সকলো সা-সুবিধা প্ৰদানৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে বজালী মহকুমাৰ ডুমুৰিয়া গাঁও পঞ্চায়তৰ অন্তৰ্গত বেলনা গাঁৱৰ স্বচ্ছ অভিযানক লৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইট স্বচ্ছতাৰ বৰ্তাই ৰখাৰ গাঁওখনক কিছুদিন পূৰ্বে টুইটাৰ যোগে গাঁওবাসীক ধন্যবাদ জনাইছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ইয়াৰ পিছতে বুধবাৰে টুইটাৰ যোগে গাঁওবাসীক ধন্যবাদ জনায় প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰধানমন্ত্ৰী মোদীৰ টুইটত উৎফুল্লিত হৈ পৰিছে গাঁওবাসী 2018 চনৰ 4 জুনত মুখ্যমন্ত্ৰীৰ সেউজ আৰু স্বচ্ছ গাঁও আঁচনিৰ প্ৰথমখন স্বচ্ছ আৰু সেউজ গাঁৱৰ স্বীকৃতি লাভ কৰিছিল বজালী মহকুমাৰ ডুমুৰিয়া গাঁও পঞ্চায়তৰ অন্তৰ্গত বেলনা গাঁৱে প্ৰধানমন্ত্ৰীৰ স্বচ্ছ অভিযানলৈ সঁহাৰি জনাই বেলনা গাঁওবাসীয়ে প্লাষ্টিক বৰ্জনৰ সিদ্ধান্ত লোৱাৰ লগতে গাঁওখন পৰিষ্কাৰ পৰিচ্ছন্ন আৰু সেউজীয়া কৰি ৰখাৰ স্বাৰ্থত সকলো ধৰণৰ কাম কৰি আহিছে এবছৰ পূৰ্বে গাঁওবাসীয়ে গাঁওখনত নিষিদ্ধ কৰিছে এবাৰ ব্যৱহাৰ উপযোগী প্লাষ্টিক আৰু নিচাজাতীয় সামগ্ৰীৰ ব্যৱহাৰ আৰু সেৱন গাঁৱৰ কোনো লোকে এবাৰ ব্যৱহাৰৰ উপযোগী প্লাষ্টিক যদি ব্যৱহাৰ কৰে তেনেহলে 500 টকাৰ জৰিমনাৰ ব্যৱস্থা কৰিছে লগতে নিচাজাতীয় সামগ্ৰী যদি ৰাজহুৱা স্থানত সেৱন কৰে তেনেহলে 1000 টকাৰ জৰিমনাৰ ব্যৱস্থা কৰিছে প্লাষ্টিকৰ ব্যৱহাৰ নিষিদ্ধ কৰা গাঁওবাসীয়ে গাঁওখনৰ আত্মসহায়ক গোটসমূহে প্ৰস্তুত কৰা কাগজৰ বেগ ব্যৱহাৰ কৰি আহিছে লগতে বজাৰত এই গাঁৱত প্ৰস্তুত কৰা কাগজৰ বেগো বিক্ৰী কৰি আহিছে ওদালগুৰিৰ কলকাপ্তানী পথৰ বিধ্বস্ত ৰূপ মেৰামতিৰ অভাৱত কলকাপ্তানী বিভাগৰ পথটোৱে জলাকলা খুৱাই আহিছে বৃহত্তৰ অঞ্চলবাসী ওদালগুৰি ভকতপাৰাৰ পৰা কলাই গাঁৱলৈ অহা কলকাপ্তানী বিভাগৰ পথছোৱা দীৰ্ঘদিন ধৰি মেৰামতি নকৰাৰ ফলত সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে স্থানীয় বিধায়ক মহেশ্বৰ বৰুৱে আজি কুপতি কোনো ধৰণৰ ভূমিকা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ কুম্ভকৰ্ণ নিদ্ৰাত মগ্ন ৰাইজৰ বিয়াগুম কলকাপ্তানী বিভাগ পথৰ দুৰৱস্থাই জলাকলা খুৱাইছে জাগিৰোডৰ কেইবাখনো গাঁৱৰ ৰাইজক পথ নিৰ্মাণৰ দাবীত অতিষ্ঠ ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয় এৰি ওলাই আহিল ৰাজপথলৈ হাতে হাতে প্লে কাৰ্ড লৈ পথত ভুই ৰুই প্ৰতিবাদ স্থানীয় ৰাইজ আৰু ছাত্ৰ ছাত্ৰীৰ জাগিৰোড বিধানসভা সমষ্টিৰ জোনবিলৰ পৰা খুট্ৰা দললৈ 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱাৰ অৱস্থা তথৈবচ একাঠু বোকাত পোত যোৱা এই পথটোৰে দৈনিক যাতায়াত অব্যাহত ৰাখিছে কেইবাখনো গাঁৱৰ ছাত্ৰ ছাত্ৰী তথা জনসাধাৰণে গাড়ীটো দূৰৰে কথা ৰোগীক অনা নিয়া কৰিবলৈ ঠেলাও নাযায় পথটোৰে পথাৰ সদৃশ পৰিৱেশৰ এই পথেৰে যাতায়াত কৰিবলগীয়া হৈছে কেইবাখনো গাঁৱৰ ৰাইজে যাৰ ফলত এতিয়া জমৰ যাতনা ভুগিবলগীয়া হৈছে সৰ্বসাধাৰণে দৰং জিলাৰ মঙলদৈত বালি পুতাৰ পৰা মাদপাৰা হৈ চিপাঝাৰ সংযোগী পথ নিৰ্মাণত দুৰ্নীতি কলাইগাঁৱৰ বিধায়ক মহেশ্বৰ বড়োৰ আশীৰ্বাদ পুষ্ট ঠিকাদাৰে অতি নিম্নমানৰ কাম কৰাৰ অভিযোগ নিৰ্মাণৰ এমাহ নহওঁতেই জহি ঘঁহি গৈছে পকী পথ উলহ মালহৰ মাজতে অন্ত পৰিল শাৰদীয় দুৰ্গা পূজা ষষ্ঠীত বেদীত প্ৰতিষ্ঠা কৰা দেৱী দুৰ্গাৰ প্ৰতিমা দশমীত বিদায় দিয়া হ'ল মহানগৰীৰ কাছমাৰী ঘাট পাণ্ডুঘাটত বিসৰ্জন দিয়া হ'ল 4 শতাধিক প্ৰতিমা কিন্তু প্ৰতিমা বিসৰ্জনৰ পিছতে কি অৱস্থাত আছে প্ৰতিমা বিসৰ্জন দিয়া ঘাটসমূহ সেয়া ছবিয়ে বুজাই দিছে আৱৰ্জনাৰে কদৰ্যময় হৈ পৰিছে প্ৰতিমা বিসৰ্জন দিয়া ঘাটসমূহ ইয়াৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ প্ৰতিমা বিসৰ্জন কৰা ঘাটসমূহো কদৰ্যময় হৈ পৰিছে প্ৰতিমা বিসৰ্জনৰ পিছৰে পৰা ডিব্ৰুগড় নগাঁও ধুবুৰী যোৰহাটৰ প্ৰতিমা বিসৰ্জন দিয়া ঘাটসমূহত লেতেৰা কদৰ্যময় পৰিৱেশ স্বচ্ছ ভাৰত আৰু পৰিৱেশ সংৰক্ষণৰ বাবে এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক বৰ্জনৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই একাংশ ব্যৱসায়ীয়ে ব্যৱহাৰ কৰা নাই প্লাষ্টিক কিন্তু ইয়াৰ বিপৰীতে একাংশ ব্যৱসায়ীয়ে এতিয়াও অব্যাহত ৰাখিছে এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিকৰ ব্যৱহাৰ একাংশ ব্যৱসায়ীয়ে এতিয়াও গ্ৰাহকক দি আছে প্লাষ্টিকৰ বেগ আজি বিশ্ব মানসিক স্বাস্থ্য দিৱস উপলক্ষে গুৱাহাটী মেডিকেল কলেজ হস্পিটেলৰ পৰা উলিওৱা হয় সজাগতামূলক মাৰাথন দৌৰ য'ত অংশ লয় শতাধিক লোকে বটদ্ৰৱা থান পৰিচালনা সমিতিৰ উদ্যোগত 7 অক্টোবৰৰ পৰা 3 দিনীয়াকৈ অনুষ্ঠিত হয় গুৰুজনাৰ 571 সংখ্যক জন্ম জয়ন্তী মহোৎসৱ বুধবাৰে নিশা এই অনুষ্ঠানত বটদ্ৰৱাৰ জাজৰিবাসী ৰাইজে পৰিৱেশন কৰে কালজ বন বধ ভাওনা আজি বিশ্ব দৃষ্টি দিৱস মহানগৰীৰ বেলতলাস্থিত শংকৰদেৱ নেত্ৰালয়ত বিশ্ব দৃষ্টি দিৱস উপলক্ষে উলিওৱা হয় এক সজাগতামূলক ৰেলী এই ৰেলীৰ শুভাৰম্ভ কৰা হয় বিশিষ্ট সাঁতোৰবিদ এলভি চালি হাজৰিকাৰ দ্বাৰা অক্টোবৰ মাহৰ দ্বিতীয়তেই বৃহস্পতিবাৰে বিশ্বজুৰি উদযাপন কৰা হয় বিশ্ব দৃষ্টি দিৱস মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 571 সংখ্যক জন্ম জয়ন্তী উপলক্ষে গোৱালপাৰাৰ ভগৱানত সাৰ্বজনীন পালনাম মহোৎসৱ পালন শ্ৰী শ্ৰী শংকৰদেৱৰ প্ৰতিষ্ঠা কৰা ঐতিহাসিক ভগৱান কেৱলীয়া হাতীসত্ৰত
পেস্কাৰপাৰা গাঁওবাসীয়ে 38 সংখ্যক পালনাম মহোৎসৱৰ আয়োজন কৰে 6 অক্টোবৰৰ পৰা আৰম্ভ হোৱা পালনাম মহোৎসৱৰ 11 অক্টোবৰত সামৰণি পৰিব গুৰুজনাৰ নাম কীৰ্তনেৰে মুখৰিত হৈ পৰা ভগৱান কেৱলীয়া হাতী খট্ৰত সহস্ৰাধিক ভক্তৰ সমাগম কেৰালাত অনুষ্ঠিত হ'বলগীয়া মিষ্টাৰ ইণ্ডিয়া বডি বিল্ডিং প্ৰতিযোগিতাত অসমৰ পৰা অংশগ্ৰহণ কৰিব বোকাখাটৰ হেমন্ত দত্তই ইতিমধ্যে হেমন্ত দত্তই শিৱসাগৰত অনুষ্ঠিত হোৱা মিষ্টাৰ অসম প্ৰতিযোগিতাত শ্ৰেষ্ঠ খিতাপ অৰ্থাৎ মিষ্টাৰ অসম শীৰ্ষক খিতাপ লাভ কৰিবলৈ সক্ষম হৈছে বুধবাৰে বোকাখাটৰ বিধায়ক তথা মন্ত্ৰী অতুল বৰাই হেমন্ত দত্তৰ বাসগৃহত উপস্থিত হৈ কেৰালাত অনুষ্ঠিত হ'বলগীয়া প্ৰতিযোগিতাৰ বাবে শুভেচ্ছা প্ৰদান কৰাৰ লগতে এককালীন নগদ ধনৰ সাহায্য আগবঢ়ায় বোকাখাট সমষ্টিৰ বিধায়ক তথা কৃষিমন্ত্ৰী অতুল বৰাক দেহ প্ৰদৰ্শন কৰে হেমন্ত দত্তই কালি ৰাজ্যৰ প্ৰতিটো ছবিগৃহত মুক্তি পাব অসমীয়া ছবি ৰত্নাকৰ টিম ৰত্নাকৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰচাৰ চলোৱাৰ পিছত আজি প্ৰিমিয়াৰ শ্ব'ৰ পূৰ্বে মহানগৰীত বাইক ৰেলী উলিয়াই টিম ৰত্নাকৰে বাইক ৰেলীত অংশ লয় সকলোকে ৰত্নাকৰ পৰিয়াল সকলোৱে কষ্ট কৰিছে ৰত্নাকৰ কাৰণে এতিয়া সেই শেষ প্ৰমোচন এইটো কষ্টটো ডেফিনেটলি হৈছে শ্বুটিঙতকৈ বেছি কষ্ট হৈছে চৰাইদেউ জিলাৰ বৰচহকী গাঁৱত মুকলি কৰা হৈছে এটা সাঁতোৰ প্ৰশিক্ষণ কেন্দ্ৰ বৰচহকী যুৱ সংঘৰ উদ্যোগত আৰু পাটকাই টুৰছ এণ্ড এক্সকাৰ্ছন এজেন্সিৰ সহযোগত মুকলি কৰা হয় সাঁতোৰ প্ৰশিক্ষণ কেন্দ্ৰটো যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ মাহমৰা সমষ্টিৰ বিধায়ক যোগেন মোহনৰ লগতে বহুকেইগৰাকী বিশেষ অতিথিৰ উপস্থিতিত মুকলি কৰা হয় এই প্ৰশিক্ষণ কেন্দ্ৰটো ইফালে এই সাঁতোৰ প্ৰশিক্ষণৰ লগতে বৰচহকী গাঁৱত ইক' টুৰিজম ক্ষেত্ৰ গঢ়ি তোলাৰ উপৰিও জৈৱ বৈচিত্ৰতা ৰক্ষাৰ বাবে গছপুলি ৰোপণৰ আঁচনি হাতত লৈছে উদ্যোক্তাসকলে দুদিনীয়া ভ্ৰমণসূচীৰে ভাৰতলৈ আহিব চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিং 11 অক্টোবৰত ভাৰতত উপস্থিত হৈ চেন্নাইৰ মামল্লাপুৰমত অনুষ্ঠিত হ'বলগীয়া এক শীৰ্ষ সন্মিলনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে অংশগ্ৰহণ কৰিব দুদিনীয়া ভ্ৰমণসূচীৰে চেন্নাইত উপস্থিত হ'ব চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিং চীনৰ ৰাষ্ট্ৰপতিগৰাকীৰ আগমনৰ বাবে মামল্লাপুৰমৰ সমগ্ৰ চহৰখনতেই গঢ়ি তোলা হৈছে নিৰাপত্তাৰ অভেদ্য দুৰ্গ দুদিনীয়াকৈ অনুষ্ঠিত হ'ব এই শীৰ্ষ সন্মিলন এই মুহূৰ্তলৈকে 5,000ৰো অধিক সুৰক্ষাকৰ্মী তাত নিয়োগ কৰা হৈছে 14 অক্টোবৰত হাৰিয়ানাত নিৰ্বাচনী প্ৰচাৰ চলাব কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে হাৰিয়ানা বিধানসভাৰ মুঠ 90খন আসনৰ বাবে 21 অক্টোবৰত অনুষ্ঠিত হ'ব নিৰ্বাচন এইবাৰ হাৰিয়ানাৰ নিৰ্বাচনত কংগ্ৰেছ দলে বিজয়ৰ হাঁহি মাৰিবৰ বাবে ৰাহুল গান্ধীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ মুম্বাইৰ মিলাই উৰণীয়া ক্ষেত্ৰৰ সমীপত ভয়াৱহ অগ্নিকাণ্ড ভগা চিগা সামগ্ৰী ভৰ্তি এটা গুদামত সংঘটিত হয় অগ্নিকাণ্ড ভয়াৱহ অগ্নিকাণ্ডই মুহূৰ্তৰ ভিতৰতে নিশেষ কৰি পেলালে সমগ্ৰ গুদামটো পিছত অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই ৰাজধানী দিল্লীৰ এখন সোণৰ গহনালয়ৰ দোকানৰ পৰা চুৰি হ'ল 25.7 কিলো সোণ গহনালয়ৰ দোকানখনত কৰ্মৰত কৰ্মচাৰী লুটিনিয়ে এই সোণখিনি পিছত দোকানৰ স্বত্বাধিকাৰী আৰক্ষী থানাত দাখিল কৰা এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাই ৰাজস্থানৰ 600 গ্ৰাম সোণসহ আটক কৰে চোৰটোক ৰিয়েলিটি শ্ব' বিগ বছ বন্ধ কৰাৰ দাবী বিজেপিৰ এগৰাকী বিধায়কৰ এই সন্দৰ্ভত কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ মন্ত্ৰী প্ৰকাশ জাভেদকাৰলৈ পত্ৰ প্ৰেৰণ কৰিলে গাজিয়াবাদৰ বিধায়ক নন্দকিশোৰ গুৰ্জাৰে বিগ বছ 13ত অশ্লীলতাৰ কিছু দৃশ্য সম্প্ৰচাৰ হোৱাৰ আপত্তি দৰ্শাই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীলৈ পত্ৰ প্ৰেৰণ কৰে বিধায়কগৰাকীয়ে গাজিয়াবাদৰ হিন্দনত শুকুৰবাৰে মুকলি হ'ব নতুন বিমানবন্দৰ হিন্দন বিমানবন্দৰৰ পৰা চলাচল কৰিব কেইবাখনো ব্যৱসায়িক বিমান কাইলৈৰ পৰা মুকলি হ'বলগীয়া বিমানবন্দৰটোৰ পৰা প্ৰথমে পিথৌৰাগড়লৈ যাত্ৰা কৰিব 6 দিনীয়াকৈ এই বিমানবন্দৰটোৰ পৰা চলাচল কৰিব বিমানসমূহ উত্তৰাখণ্ডৰ পিথৌৰাগড়ত ভাৰতীয় সেনা আৰু কাজাখস্তান সেনাৰ সামৰিক অনুশীলন কৰ্তৃপক্ষক ৰোধিবৰ বাবে দুয়োখন দেশৰ সেনাই যৌথভাৱে চলাইছে এই অনুশীলন 15 অক্টোবৰলৈ চলিব এই সামৰিক অনুশীলন লক্ষ্ণৌত অনুষ্ঠিত হোৱা খাদী মহোৎসৱত ৰাইজৰ বিপুল সঁহাৰি হাতে বোৱা কাপোৰ আৰু মাটিৰে তৈয়াৰ কৰা সা সামগ্ৰী উপলব্ধ হোৱা মহোৎসৱত এসপ্তাহত 1 কোটি টকা উপাৰ্জন কৰিছে ব্যৱসায়িক প্ৰতিষ্ঠানসমূহে 2 অক্টোবৰত গান্ধী জয়ন্তীৰ দিনটোত মুকলি কৰা হৈছিল এই খাদী মহোৎসৱটো ভূস্বৰ্গ জম্মু কাশ্মীৰত এতিয়া আগমন ঘটিছে দেশী বিদেশী পৰ্যটকৰ 370 অনুচ্ছেদ প্ৰত্যাহাৰ কৰাৰ পিছতে এতিয়া আনন্দৰ বন্যা বৈছে জম্মু কাশ্মীৰবাসীৰ মাজত পৰ্যটকসকলেও কেন্দ্ৰীয় চৰকাৰৰ এই পদক্ষেপক সঁহাৰি জনাই কাশ্মীৰৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হৈছে ডুবাইত অনুষ্ঠিত হ'বলগীয়া গ্লোবেল চেলেঞ্জ 2019ত ভাৰতৰ হৈ অংশগ্ৰহণ কৰিব মুম্বাইৰ 5গৰাকী ছাত্ৰীয়ে এই ৰবটিক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে ছাত্ৰীকেইগৰাকীয়ে ডুবাইত অনুষ্ঠিত হ'বলগীয়া এই ৰবটিক প্ৰতিযোগিতাত কেইবাখনো দেশৰ শিক্ষাৰ্থীয়ে অংশগ্ৰহণ কৰিব
ফ্ৰান্সৰ ভিল্লাৰৌচিত কেইবাটাও প্ৰতিৰক্ষা উদ্যোগ প্ৰতিষ্ঠানৰ চিইঅ'ৰ সৈতে মিলিত হ'ল কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং লগতে প্ৰতিৰক্ষা উদ্যোগ প্ৰতিষ্ঠানৰ চিইঅ'ৰ সৈতে এক বৈঠকত মিলিত হৈ ৰাজনাথ সিঙৰ সৈতে কেইবাটাও গুৰুত্বপূৰ্ণ আলোচনা অনুষ্ঠিত হয় সদাব্যস্ত চহৰ জাৰ্মানীত গুলীবৰ্ষণ এটা ইহুদী প্ৰাৰ্থনা গৃহত প্ৰাৰ্থনা চলি থকা সময়তেই মাৰণাস্ত্ৰধাৰী দুৰ্বৃত্তই গুলীচালনা কৰে এই গুলীবৰ্ষণত দুজন লোক নিহত হয় মাৰণাস্ত্ৰধাৰী দুৰ্বৃত্তকেইটাৰ মাজৰ পৰা আটক কৰা হৈছে যদিও বাকীকেইটাই পলায়ন কৰিছে মাত্ৰ এটাহে আটক হৈছে ধাৰত ফুট গৈছে বৈৰী ৰাষ্ট্ৰ পাকিস্তান পাক প্ৰধানমন্ত্ৰী ইমৰান খান চৰকাৰে গঠন কৰা এবছৰৰ কাল সম্পূৰ্ণ হোৱাৰ পিছত সম্প্ৰতি ৭,৫০৯ বিলিয়ন ডলাৰত ফুট গৈ আছে দেশখন ধাৰত ফুট যোৱা দেশখনক উদ্ধাৰৰ বাবে এতিয়া পাক প্ৰধানমন্ত্ৰীগৰাকীয়ে সমগ্ৰ বিশ্বৰ পৰা সাহায্য বিচাৰিছে ধাৰত ফুট যোৱা পাকিস্তানক চীনে আগবঢ়ালে সহায়ৰ হাত পাকিস্তানলৈ ৰপ্তানি হোৱা চীনা সামগ্ৰীৰ ওপৰত ধাৰ্য হোৱা কৰ ৰেহাই দিয়াৰ কথা ঘোষণা কৰিলে চীনে পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে চীন ভ্ৰমণৰ সময়তেই নিজৰ দেশখনৰ আৰ্থিক দুৰৱস্থাৰ কথা অৱগত কৰাত চীনে ২৩ বছৰলৈ কৰ মুক্ত কৰাৰ কথা ঘোষণা কৰে তুৰস্ক আৰু চিৰিয়া সেনাৰ মাজত চলা আক্ৰমণৰ ওপৰত সংযুক্ত ৰাষ্ট্ৰ সুৰক্ষা পৰিষদত হ'ব জৰুৰীকালীন বৈঠক শুকুৰবাৰে অনুষ্ঠিত হ'বলগীয়া এই বৈঠকত ইউৰোপীয়ান দেশসমূহেও অংশগ্ৰহণ কৰিবৰ বাবে আহ্বান জনোৱা হৈছে চলিত বৰ্ষৰ গ্ৰীষ্মৰ উষ্ণতা বৃদ্ধিৰ অভিলেখ ইউৰোপত উত্তৰ মেৰুৰ বিভিন্ন দিশত ৪০০ বাৰ উষ্ণতা বৃদ্ধি অভিলেখ ভংগ কৰিছে এয়া সৰ্বকালৰ অভাৱনীয় পৰিৱৰ্তন হিচাপে বিশ্লেষণ কৰিছে আমেৰিকাৰ কেলিফৰ্ণিয়াস্থিত জলবায়ু প্ৰতিষ্ঠান বাৰ্কলে আৰ্ট আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ টেক্সাছত ভয়াৱহ অগ্নিকাণ্ড টেক্সাছ চহৰৰ মোটেল 6 নামৰ এটা উদ্যোগত সংঘটিত হয় এই অগ্নিকাণ্ড হঠাৎ জুইৰ লেলিহান শিখাই আৱৰি ধৰে সমগ্ৰ কাৰখানাটোৰ পিছত অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাত নিৰ্বাপন কৰা হয় জুই